ओके सेट सो एतिया जी हबो केमेरा सम्मुख हबो अमर राइजे अमाक साइड हेबो एतिया ओके सो राइज কথাটো এটু হল আজি 30 তারিখ হ্যাঁ জুয়া কালিৰ পৰা ইংলেণ্ডত মানে লকডাউন টো অলপ কমাই দিছে মানে এতিয়া আমি অলপ দূৰলৈ যাব পাৰো সো এতিয়া আমি এটা ডিসিশন লব পৰা নাই যে আমি কাছললে ফুৰিব যাও নে আমি বিচলে যাও মানে মই কৈ আছো যে বিচলে যাও বুলি হ্যাঁ আৰু পলাকে কৈছে কাছললে যাও বুলি হে কাৰণে মানে যে ডিসিশন টো এটু হল যে আমি মানে এতিয়া মানে লাইভ কিবা এটা কৰিম মানে তাৰ পিছত ডিসিশন টো লব যে কোন কলৈ যায় সো আপোনালোকৰ সন্মুখত এটা ডিসিশন টো লম মানে হ্যাঁ কাৰণ আমাৰ মানে টগ অফ ৱাৰ চলি আছে বিচ নে কাছল মই এই বটল টো ঘূৰাম মুখখন যদি আপোনালোকৰ পিনে পৰে তেতিয়া আমি কাছললে যাম হ্যাঁ আৰু যদি পকৰটো যদি পৰে মানে মানে পিছফালখন যদি আপোনালোকৰ ওচৰত পৰে মানে এনেকৈ ঘূৰি যদি পৰে তেতিয়া আমি বিচলে যাম অ'কে ডান অ'কে ডান ফেয়াৰ এনাফ অ'কে অ'কে মই যাম অ'কে ৰাইজ ডান হ্যাঁ অ'কে তুমি গেজু নকৈ বাকী গেজু কেনে কৰিম ৰাইজৰ সন্মুখত কৰি আছো জো জো হগা সামনে হগা অ'কে আৰু ইছকে সেৱা কুছ নি হগা অ'কে 1 2 3 গো ইয়েস আরে আরে এটা হেবলে পৰিছে ও এবলে পৰিলে এপিনে পৰিছে ন হেবলে পৰিব লাগিব আরে এপিনে কেমেৰাটো এপিনে আছে ন নহয় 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 আমি এতিয়া কাছললে যাম ৰাইজ আমি যাম আজি বিষ্টন কাছললৈ আৰু সেইটো কাৰণে তেওঁলোকৰ ৱেবছাইটত গৈ পেলাই আমি অনলাইন টিকেটটো বুকিং কৰিছোঁ আৰু তেওঁলোকে আমাক ইমেইলৰ যোগেদি তেওঁলোকে সেই টিকেটটো আমালৈ পঠাই দিব সো টিকেট হৈ গ'ল এতিয়া বলক ৰাইজ লেটছ গো বলক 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 পাই গ'লোহি আমি বিষ্টন কাছল এতিয়া আমি দুইটাই বগাই জুলিছেনে মিছখাই পিছফালে মই ওপৰলে বগাই গৈছোঁ আচলতে কাছলটো মানে নহয় তলত নাই এটা ওপৰৰ পৰ্বতৰ ওপৰত আছে মানে সৰু পাহাৰটা মানে মেপখন পৰি গৈছে মই এফালে চক এখন জংঘলৰ মাজে মাজে বগাই বগাই যাব লাগিব এখন মেপখন মেপখন দি দিয়া আছে মেপখন চাই চাই আমি জংঘলৰ ওপৰত যাম এই চৰাই চিৰিকটিৰ মাতবিলাক আপোনালোকে শুনিছে চাগে কুকুৰৰ মাত শুনিছে এইপিনে আমাৰ গাড়ীখন পাৰ্ক কৰিলোঁ তাত সেইটো কাৰ পাৰ্কটো আছে এইপিনে এণ্ট্ৰেঞ্চটো আছে আৰু এইপিনে আমি বগাই বগাই সেই ওপৰলৈ যাবগৈ লাগিব শুনো পাইছে নাই পাইছোঁ কথা এটা জানো চাওকচোন দেই আমাৰ অসমত মই সদায় বাৰে বাৰে কৈ আছোঁ আমাৰ যিমানবিলাক ভিডিঅ' ওলাই আছে কৈ আছোঁ যে আমাৰ অসমখন ইমান ধুনীয়া হয়নে নহয় কিন্তু মানে এতিয়া ইংলেণ্ডত থাকি বেছি ভাল এইটো কাৰণে লাগে কিন্তু অসমৰ ফিলটো পাওঁ যদি আমাৰ অসমখনো যদি এনেকৈ আমি মানে প্ৰাকৃতিক সৌন্দৰ্য আৰু মানে এনেকৈ উভৰাই উঠাওঁ তেনেহ'লে ট্ৰাষ্ট মি ইংলেণ্ডতকৈ বহুত ধুনীয়া লাগিব মানে আমাৰ ইমান ধুনীয়া ধুনীয়া বস্তু আছে খালি সেইখিনি সংৰক্ষণ কৰি পেলাই ধুনীয়াকৈ সজাই পৰাই তোলাটোৱে দৰকাৰ তাকে পাই নোৱাৰিছে নি চলে চলো বোলা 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 একজেক্টলি সেইটো কথাই মিছখাই ক'লে আমাৰ যিমানখিনি ধুনীয়া ধুনীয়া আমাৰ জেগা আছে সেইখিনি যদি আমি আৰু যদি অলপ ডেভেলপ কৰিব পাৰোঁ প্ৰাকৃতিক সৌন্দৰ্য আছে আৰু মেনেজমেণ্টত ঠিক কৰিব পাৰোঁ নহয় আমাৰ বিদেশৰ পৰা মানুহ আহি চাবহি লাগিব আমাৰ অসমৰ সৌন্দৰ্যবোৰ অসমৰ যিখিনি আমাৰ চাবলগীয়া বস্তু আছে আমাৰ বাইদেউ এটা পিট ষ্টপটা লৈছে কল্ডিং খাবা নে কি খাবা কিয়নো পানী খাবা তুমি আকৌ তললৈ যোৱা মানে আকৌ আধা ঘণ্টা লাগিব সেইকাৰণে প্লেন ফ্লপ পানীতে কাম চলাব লাগিব ন এইটো ৰাস্তা হয় নহয় ন হয় চ' আমি মানে ৰাস্তা আমাৰ ৰাস্তাই হেৰাই গ'ল মানে ইয়াত নহয় ট্ৰেভেল কৰাটো এডভেঞ্চাৰ হয় আকৌ মানে যদিও চাইন টাইন আছে তথাপিতো চব ইমান প্ৰকাণ্ড জেগাটো অলপ কনফিউজ হৈ যোৱা যায় ন চ' এইবিলাক চব কাছলটোৰ মানে চব ভাঙি যোৱা ৰুইন্স মানে আৰু চ' এইটো যিটো কাছল হয় ন বিষ্টন কাছল এইটো আছে চেষ্টাৰৰ ইষ্টফালে আৰু এই কাছলটো বনাইছে 1220 চনত মানে এতিয়াৰ পৰা 800 বছৰ পুৰণীয়া এইটো কাছল হয় এইটো বনাইছে ৰনল্ফ যিজন আছিলে 6th আৰ্ল অফ চেষ্টাৰ আৰ্ল মানে হৈছে মানে ইটছ এ ৰেংকিং আৰু এইটো ব্ৰিটিছৰ সময়ত এইটো আৰু যি মানে নিজৰ কিংডমৰ কাৰণে যে নবেলিটি দেখুৱায় হু ইজ নবেল টু হিজ কিংডম তাক মানে সেই আৰ্ল ৰেংকিংটো দিয়া হয় চ' ৰনল্ফ যিজন আছিলে তেওঁ 6th আৰ্ল অফ চেষ্টাৰ আছিলে তেওঁ বনাইছিলে এই বিছল কাছলটো ইন 1220 তাৰপাছত হেনৰি III 1237 চনত আহি পেলাই এইটো মানে এটেক কৰি পেলাই ছিজ কৰি ল'লে তাৰপাছত তেওঁ এই কাছলটো ৰয়েল এম্পায়াৰ ভিতৰত মানে সোমাই ল'লে আৰু ইন 1635ত আজে বাজে এখন চিভিল ৱাৰ হ'ল আৰু এই চিভিল ৱাৰখনত এই কাছলটোৰ মানে ধ্বংস হ'ল ডেমলিছ হৈ গ'ল চ' এতিয়া কাছলটোৰ মানে ৰুইন্সখিনিয়ে মানে যিমানখিনি ধ্বংস হৈ গ'ল তাৰ গোটেই ষ্ট্ৰাকচাৰটো সেইটোহে পৰি আছে মানে ওচৰ চাবিছো এইটো ৰ'ব দেখাই দিছো দেখুৱা
আজি মানে বৰ গৰম দিছে নাই সূৰ্যটো, এয়া সূৰ্য মহাৰাজ। আৰু আজি মানে 20 ডিগ্ৰী হৈ আছে, ইয়াৰ মতে মানে বহুত গৰম আৰু মই ঘামি গৈছোগে। আৰু ভৰপূৰ ৰ'দ দিছে, মজা লাগিছে। এইটো বিষ্টান কাছল আমি এতিয়া পামগৈ। আৰু আৰু এইফালে আমাৰ বাইদেউয়ে ব্লগিং কৰি আছে তেওঁ নিজৰ মোবাইলৰ পৰা। শুনো চাবা দেই, পাথৰ আছে। চ' এই পিছফালে এখন দেখিছে নহয় চকীখন, এইখন আমাৰ বাইদেউ এতিয়া লোকেশ্যন পালে, নেক্সট লোকেশ্যন ফৰ হাৰ ফটোশ্বুট এণ্ড ৰিল শ্বুট। ডাইৰেক্ট আখন লৈ ল'লে বাইদেউয়ে। ৰিল কৰিবা নে ফটো নে ভিডিঅ' নে কি? এইটো মোৰ ইনষ্টাগ্ৰাম ফেমিলিৰ কাৰণে। আজি ড্ৰেছটো এজ ইউজুৱেল তোমাৰ মোৰ বহুত ভাল লাগিছে, আই মাষ্ট কমপ্লিমেণ্ট। আজি নহয় আমি নজৰাকে টুইডিং হ'ল দে। অঁ তাকেতো ৰাইচক, মোৰ হোৱাইট পিংক এইটো আৰু এইটো যিটো কাছল হয় ন, এইটো মানে এইটো অবভিয়াছলি এটা সৰু পাহাৰৰ ওপৰত আছে। ইয়াৰ হাইটটো হয় 350 ফিট ফ্ৰম দ্য প্লেইনছ। এইবিলাক চব গাঁও হয়, মানে ভিলেজ এৰিয়া এইবিলাক। আৰু কোনোবা মিউজিকটো দিওঁ নেকি? বহুত বহুত অঁ, এইখন এইটো বনাইছেই ন তোমাৰ 800 বছৰ পুৰণা হয় ন, 1220 চনতে বনোৱা এই কাছলটো ন। How it is? Look at this beauty. Iman dor khus kaha? Mane fall to paluhi, no? It's worth. Yeah, it's seriously it's worth it. Wow. So jene ke mai apnalo koisu rise. Apnaloge 20 mile loike e Cheshire gute district kon iar pura sabo pare mane. Ma kuli matiu. Yeah. ঢোল বজাব ঢুলিয়াই তাক দিনা ঢিংকৈ, ঐ জানই নাযাবা মোকে এৰি থৈ। আপোনালোকে খেতি চাম চাম বুলি কৈছিলে ন, ইয়াৰ পৰা চাওক নাহি অকণমানি অকণমানি ঘৰবিলাক ঘৰবিলাক এইবিলাক খেতি হয় তেওঁলোকৰ। আমি সোনকালে লৈ যাম আপোনালোকক, হা এটা বেলেগ এটা জেগালৈ, গৰু ফাৰ্মলৈ লৈ যাম, ঠিক আছে? চাওক না ইমান ধুনীয়া লাগিছে ন, পূৰা একদম গ্ৰীণ গ্ৰীণ ন, সেউজীয়া সেউজীয়া। অ' শুনিছেনে কোনোবাই, শুনিছেনে? আমি সেই পিনেদি আহিছিলোঁ, এই ৰাস্তাদি আহিছিলোঁ। এই বিষ্টেন কাছলটোৰ এটা বহুত ইণ্টাৰেষ্টিং ফেক্ট এটা আছে, আৰু সেই ফেক্টটো এইটো হয়, ইয়াত বোলে এটা কুঁৱা আছে, ইয়াৰ ভিতৰত কুঁৱা এটা আছে বিষ্টেন কাছলটোৰ ভিতৰত, আৰু সেই কুঁৱাটো বোলে 100 মিটাৰ দ হয়, আৰু সেইটোক বোলে বহুতবাৰ মানুহে চেষ্টা কৰিছিলে খান্দিবলৈ, কাৰণ তাত বোলে ইন দ্য ইয়েৰ 1399ত ৰজা এজনে তাত বোলে কিছুমান গহনা মানে ট্ৰেজাৰ্ছ বোলে তাত থৈ দিছিলে। আমি এটা কাম কৰোঁ, খান্দিবলৈ আৰম্ভ কৰোঁ, তাৰপৰা গহনাখিনি লৈ অসমলৈ যাওঁ। শুনো, আই গট ডেট কুঁৱা, চিৰিয়াছলি সেইটো চৰাইজ, এইটোৱে কুঁৱা আছিল। এই কুঁৱাটো পুৰা জানলা দি থৈ দিছে, ভিতৰলৈ আমি গৈ পেলাই খান্দিবগৈ নোৱাৰোঁ, ক'ব প্লেন ইজ কেঞ্চেল, আমি অসমলৈ খাজানা আনিব নোৱাৰোঁ এতিয়া। তাকেতো ৰাস্তাত আপোনালোকক দেখাম।
wow. And if you just have that, oh my god. বলা লাহে লাহে দেই, মই আহাতৰ মিউজিকটো দি দিওঁ নেকি? শুনো, সিংহ নেকি? আমি এটা বস্তু পালো, সেইটো হৈছে বিষ্টেন ৰাউণ্ড হাউচ। এই ৰিচেন এইটো হয়, আৰু এই ঘৰটো এটা ৰিকনষ্ট্ৰাকশ্যন হয়, মানে তেনেকুৱা ধৰণৰ ঘৰ আছিলে ব্ৰঞ্জ এজত, যেনেকৈ আইৰণ এজ আছিলে তেনেকৈ ব্ৰঞ্জ এজত ঘৰ এনেকুৱা আছিলে, তো সেইটোকে মানে এওঁলোকে বনাই পেলাই থৈছে ইয়াত। বাঁহৰ কিবা হয় ন? বাঁহৰ নিচিনা কিবা বস্তু এটা বনাও ন, বেতৰ নিচিনা লাগিছে কিবা বস্তু, গছৰ ডাল, গছৰ ডাল, গছৰ ডালেদি বনাইছিলে, গছৰ ডালেদি বনাইছে এখন দৰজা। মিউজিয়ামৰ নিচিনাকৈ ৰাখিছে এইটো, ইয়াতে মানে জীৱ জন্তু চাল তাল তেওঁলোকে কেনেকৈ মানে আগতে জুই ফুৱাইছিলে, কেনেকৈ কি কৰিছিলে, কেনেকৈ বস্তুবিলাক থৈছিলে, এইফালৰ পৰা দেখুৱা, এইটো চাইডৰ পৰা দেখুৱা, ৰেকছ আছেনে কিন্তু এই খেৰ দিয়াৰ কাৰণে অভিয়াছলি ঠাণ্ডা হৈ থাকে আৰু ন, মজা লাগিছে। শুনো, অথনি মই ফটো তুলিব যাওঁতে এই বিচা নে পৰুৱা এটা আহিলে, ডিঙিটো মানে জাষ্ট কামুৰিব লৈছিলে আৰু, মই একদম ধৰি পেলাই পেলাই দিলোঁ। হে ভগৱান, তুমি মোৰ ঘৰৰ পৰা বাঘ হিঙ, চোৱা এডোকাৰ, চোৱা কিবা লাগিলে নেকি, ৰবা চোৱা এডোকাৰ, নাই ৰঙা হৈ আছে, ৰঙা আছে ন, নাই ডেটল লগাব লাগিব, হেৰি লগাব, নিমখ চিমখ লগাই দিব লাগিব, কাণ্ড হৈ গ'ল নেকি, কাণ্ড এটা হ'ল। তুমি অথনিৰ পৰা মোক বাঘৰ ভয় খুৱাই দেখিলে, মোক বাঘৰ ভয় খুৱাই আছিলে অথনিৰ পৰা, মোক পৰুৱাই ধ্বংস কৰি দিলে আজি। হে কোন হয়, ঘৰত গৈ মই চাই দিম দিয়া, কিবা হ'লে ডোণ্ট ৱৰি, অ' ডোণ্ট ৱৰি, মানে কামুৰিব লৈছিলে পৰুৱাটোৱে, মানে মই পৰুৱানে বিচা, পৰুৱানে বিচা নাজানো, সৰু আছিলে কিন্তু, আচ্ছা কামুৰিব লওঁতে মানে ধৰি পেলাই পিটিকি পেলাই দিলোঁ, মোৰো অথনি সোমাইছিলে, তুমি উলিয়াই দিলা, মই এবাৰ একো নোৱাৰি, ইমানখিনিতো জংঘলৰ মাজতো পাবই ন, পোক চুক এইবিলাকতো, এইটোৱেতো এডভেঞ্চাৰ ন। আজি কেনেকুৱা লাগিলে আপোনালোকৰ আমাৰ লগত আউটিঙত গৈ, কমেন্ট কৰিব আৰু আমাক জনাব যে ভিডিঅ'টো চাই পেলাই কেনেকুৱা লাগিলে, আৰু তাৰ লগতে আপোনালোকে আমাক জনাব যে বিষ্টেন কাছেলটো আপোনালোকে চাই পেলাই কেনেকুৱা পালে, আৰু ইয়াত যদি আহিব বিচাৰে শ্বৰলি আমাৰ ভিজা ব্লগটো চাব, এইটো হয় ভিজা ব্লগটো, সেইটো ভিডিঅ' চালে আপোনালোকে গম পাব যে ইউ কে ভিজা আপোনালোকে কেনেকৈ পাব। Till then, stay happy and stay positive always. জয় অসম, জয় অসম। কি কোৱা, ক'ত খাবা এতিয়া, মই খাম ক'ত, হে?